আমি উলাই আহিলো এতিয়া স্লান ঘাটলৈ যাম। মা মহামায়াৰ পৰা উলাই আহিলো। তো সেইফালে এক পাক হৈ অহা নাই, আমি চৰ্ট ৰাস্তাই আহিছো স্লান ঘাটলৈ। আৰু এই ভিতৰটোতে মহাপূৰ্ণিমাৰ যজ্ঞ পাতিব, মাঘে পূৰ্ণিমাৰ যজ্ঞ পাতিব 22, 23, 24 তাৰিখলৈকে, বৃহস্পতি শুকুৰ শনিবাৰলৈকে ফাগুন মাহত মাঘৰ পূৰ্ণিমাত যজ্ঞ পাতিব। এয়াই হৈছে মা মহামায়াৰ স্লান ঘাট, আপোনালোকক দেখাই আছোঁ, চাই যাওক। এয়া স্লান ঘাট কয় ন, আৰু এয়া মা মহামায়াৰ স্লান ঘাট বাৰু এইখন। আৰু এই মন্দিৰৰ ভিতৰখনতে মহাযজ্ঞ হ'ব, পূৰ্ণিমাৰ মাঘে পূৰ্ণিমাত মহাযজ্ঞ হ'ব। আৰু ইয়াতে যজ্ঞ হয় ফাগুন মাহত, এতিয়াতো 22, 23, 24 তাৰিখলৈকে হ'ব, বৃহস্পতি শুকুৰ শনিবাৰলৈকে হ'ব, কিন্তু আমাৰ ভাগ্য নাই আহিবৰ কাৰণে, আমিতো যামগৈ অহাকালিলৈ। ছ' ইয়াতে পাতে আপোনালোকক এটা কথা কওঁ, এই যে দেখিছে এই গছজোপা, যে বৰগছজোপা দেখিছে ন, সম্পূৰ্ণ আৰ্টিফিচিয়েল হয়, পাথৰেৰে বনোৱা, ইয়াৰ ভিতৰ দি মানে ভিতৰে সোমাই বাহিৰলৈ ওলাই আহিব পাৰি। এইজোপা সম্পূৰ্ণ পাথৰৰ হয়, সঁচা বুলি আপোনালোকে ভাবিব পাৰে, কিন্তু সঁচা নহয়, চাওক চাওক, সম্পূৰ্ণ আৰ্টিফিচিয়েল হয়, পাথৰেৰে বনোৱা। ইমান ডাঙৰ ডাঙৰ মূৰ্তি চাওক, মা মনসাৰ, আৰু এইফালে শ্ৰী বজৰং বলী, আৰু এইফালে নৱগ্ৰহ মন্দিৰ চাওক, আৰু আৰ্টিফিচিয়েল যিহেতু একদম বৰগছজোপা আৰ্টিফিচিয়েল পাথৰেৰে বনোৱা মা মহামায়া স্লান ঘাট মন্দিৰ।
আপোনালোকক দেখাই আছো, আপোনালোকে আহিলে আহিব পাৰিব ইয়াত ধুবুৰী বগৰী বাৰী যত নেকি আমাৰ মা মহামায়া থান মা মহামায়া স্লান ঘাট এয়া চাওক বহুত ডাঙৰ ডাঙৰ প্ৰতিমূৰ্তি আৰু ইয়াত যজ্ঞ হ'ব ফাগুনৰ 22-23-24 হ'ব বৃহস্পতি শুকুৰ শনিবাৰলৈকে কিন্তু আমাৰ ভাগ্য নাই আমিতো যামগৈ অহা কাইলৈ তো আপোনালোকেও আহিব পাৰিব ইয়াত যজ্ঞত আহিলে ক'লে বহুত মনোকামনাবোৰ পূৰণ হয় বুলি কৈছে কিন্তু আমাৰ ভাগ্য নাই কি কৰিম আৰু কেতিয়াবা যাতে ভাগ্য মিলিলে আহিবও পাৰোঁ তো সেয়া আহিব আহিলে ভালো লাগে বহুত ভাল লাগে বহুত মানুহ আহে ইয়াত বহুত সমাগম হয় আৰু যজ্ঞতো বহুত মানুহ হ'ব তো সেয়া চাওক কাছৰ ভিতৰতো চাকি দিয়ে কাছৰ মন্দিৰ এইটো এয়া চাকি দিয়া আছে আৰু শ্ৰী বজৰংবলী মন্দিৰতো ভিতৰ দি চাকি দিয়া হয় চাকি দিব পাৰি তোকে হ'ব যজ্ঞ হয় ইয়াতে ইয়াৰ ভিতৰতে যজ্ঞ হ'ব এয়া মা দুৰ্গা মাৰ মা দুৰ্গা মা তো আমি স্লান ঘাট চাই মেলি চাকি বাতি দি মেলি ওলাই আহিলোঁ তোচক আপোনালোকেও আহিব আৰু মোৰ ভিডিঅ'বোৰ চাব চাই কেনে পায় জনাব মাৰ আশীৰ্বাদ লৈ পেলাই আশীষ লৈ পেলাই চাই কেনে পায় জনাব লগতে লাইক কৰিব শ্বেয়াৰ কৰিব প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া আমি অৱশ্যে যাওঁ আৰু যিহেতু আমাৰ বৌৰ ছোৱালী আছে বৌৰ ছোৱালী ঘৰত সোমাওঁগৈ আৰু আহিলে ক'লে মই সুৰাৰ তাত সোমায়ে যাওঁ বাৰু সুৰাই শ্লান ঘাটতে এয়া দোকান দিয়ে সুৰাৰ দোকানত প্ৰায় মই সোমাওঁৱেই নহয় বিচাৰিছে যে